প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰে স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে টাইম এইট। ৰাজ্যত আজিৰ দিনটোত বহুকেইটা স্থানত বহু দুৰ্ঘটনা সংঘটিত হৈছে আৰু এইবাৰ নগাঁৱত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা, য'ত থিতাতে মৃত্যু কাকলি ল'বলগীয়া হৈছে এজন লোকে আৰু আহত হ'বলগীয়া হৈছে তিনিজনকৈ লোক। এই মুহূৰ্তত জনাই আছো এই খবৰ টাইম এইটৰ দৰ্শকসকলক। নগাঁৱৰ ডিমৰগুৰিত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা, থিতাতে নিহত হৈছে এজন লোক। আৰু আহত হৈছে তিনিজনকৈ লোক। নিহত যুৱকজন ডিব্ৰুগড়ৰ হিমাংশু কাকতি বুলি জানিব পৰা গৈছে। থিতাতে মৃত্যু কাকলি লৈছে হিমাংশু কাকতিয়ে। নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা মাৰে বাহনখনে, যাৰ ফলত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ নম্বৰ AS02R7024। দৰ্শকসকলক, ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি দেখা পোৱা গৈছে বহু পথ দুৰ্ঘটনা সংঘটিত হৈছে। নগাঁৱৰ ডিমৰুগুৰিত এইবাৰ এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে, য'ত নেকি হিমাংশু কাকতি নামৰ ডিব্ৰুগড়ৰ এজন লোক থিতাতে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে। নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা মাৰে বাহনখনে, যাৰ ফলত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় আৰু আহত হ'বলগীয়া হৈছে তিনিজনকৈ লোক। আৰু আটাইকেইজন লোকক উন্নত চিকিৎসাৰ বাবে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আৰু দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ নম্বৰ পুনৰবাৰ জনাইছোঁ, AS02R7024। আৰু এই বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰে গছত, যাৰ পৰিপ্ৰেক্ষিতত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। আৰু এই মুহূৰ্তত আহি পৰিছে মন্তব্য, সেই মন্তব্য টাইম এইটৰ দৰ্শকসকলক শুনাই ল'ব বিচাৰিছোঁ। দুজন যখন গাড়ীত বাহিৰে উলিয়াই ৰাইজে ৰাখিছে, এজন যখন গাড়ীত ফাঁচি আছে, তিনিজন যখন আমি উদ্ধাৰ কৰি আমাৰ তেখেতৰ যিখন চুমু গাড়ী আছে, চুমু গাড়ীতে আমি হস্পিটেললৈ পঠাই দিছোঁ। বৰ্তমান তেওঁলোকৰ কণ্ডিশ্যন অতি গুৰুতৰ, সংকটজনক নেকি? হয়, এনেই চিনা সেইকেইজনৰ চিনা পৰিচয় হৈছে নেকি? চিনা পৰিচয় বৰ্তমানলৈ চিনা পৰিচয়। সেইখন কোন জেগা হয়? সেইখন কোন জেগা হয়? নগাঁও গাড়ী কোন জেগা হয়? আপুনি ফোন মাৰিছিলে ক'ৰবাত? আচ্ছা, 108ৰ কোনো খবৰ হোৱা নাই? আচ্ছা, আপোনালোকক কিবা ৰেছপণ্ড দিছে? একো ৰেছপণ্ড নাই। আৰু থানাত ফোন মাৰিছে? থানাত আহিছে, ফোন কৰি ফোন কৰাৰ পিছত লগে লগে হয়